Namaskar, Sunny Technology YouTube channel or Dorkokol, Moisani of Naluk, Hokoluka Punarber, Sagatam Zanesu, Dorkokol, Azihondi of Nalukor Babe, Bohukita, Gutapurno Kabar, Jugutu Hose, Gutekita Kabar, Abnalukor Babe, Bohute, Gutapurno, Hompurnoke, I take a video to Lopu skip no Koraki. Dorkokol, a delicate video to like Korama, please like Korea Mak Utkaita Koribo, Abnalukor, Etata like Yamak Videbonabole, Utkazogai, Logote delicate channel to subscribe Korne, Tolotokas into subscribe button, Sata click Kori, subscribe Kori, Sida Tokas to Bill Econ as a piece Kori, all option to click Kori by Kabar and Napahribo, Inukad Honor regular cover of Mopatikibuli, Dorkokol, Ahok Azir, Potom to Kaborale, Agbahu. দৰ্শকসকলে মুহূৰ্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ গ্ৰামাঞ্চলৰ লোকৰ মূৰত নতুন কৰ গৃহ নিৰ্মাণ কৰিলে দিব লাগিব মাছুল গাঁৱত গৃহ নিৰ্মাণ এতিয়া সহজ নহয় গাঁৱত গৃহ নিৰ্মাণৰ বাবে নতুন নিয়ম নিৰ্ধাৰণ কৰা হৈছে গৃহ নিৰ্মাণৰ বাবে অনুমতি ল'ব লাগিব পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অনুমতিৰ বাবদ পঞ্চায়ত আৰু গ্ৰামোন্নয়নক গৰাকীয়ে দিব লাগিব মাছুল নিৰ্দিষ্ট মাছুলৰ বাবে গৰাকীয়ে লাভ কৰিব গৃহ নিৰ্মাণৰ অনুমতি ৰাজ্যৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত সংযোজিত নতুন কৰক লৈ স্বাভাৱিকতে সৃষ্টি হৈছে প্ৰতিক্ৰিয়া কিয়নো এতিয়াৰ পৰা বিনামূলীয়া নহয় গাঁও অঞ্চলত গৃহ নিৰ্মাণ কিয়নো গ্ৰামাঞ্চলত গৃহ নিৰ্মাণৰ বাবে অনুমতি ল'ব লাগিব নিৰ্দিষ্ট পঞ্চায়তৰ পঞ্চায়তে নিৰ্দিষ্ট মাছুলৰ ভিত্তিত প্ৰদান কৰা অনুমতিৰ বাবদহে গৃহ নিৰ্মাণ কৰিব পাৰিব গৰাকীয়ে পিছে কেনে গৃহ নিৰ্মাণত কিমান মাছুল দিব লাগিব ৰাজ্য চৰকাৰে মঙলবাৰে প্ৰকাশ কৰা গাঁও পঞ্চায়তৰ বাবে আদৰ্শ নাগৰিক চনদত নাই কোনো উল্লেখ বিপৰীতে প্ৰতিটো গাঁও পঞ্চায়তক মাছুল নিৰ্ধাৰণৰ নিৰ্দেশনা এয়াই নহয় ব্যৱসায়িক প্ৰতিষ্ঠান ব্যৱসায়ৰ অনুমতি পত্ৰ শুদ্ধ উদ্যোগ স্থাপনৰ NOC প্ৰদান কৰিব গাঁও পঞ্চায়তে যাৰ বাবে পঞ্চায়তে নিৰ্ধাৰণ কৰা মাছুল দিবলৈ বাধ্য গৰাকী প্ৰশ্ন হৈছে পৌৰ নিগম পৌৰসভাত থকা এই নিৰ্দেশনাৱলী নতুনকৈ গাঁও অঞ্চলত বাধ্যতামূলক কিয় স্বাভাৱিকতে উঠা প্ৰশ্ন ৰাজ্য চৰকাৰে নিজৰ ৰাজহ বৃদ্ধিৰ বাবদ এইবাৰ টাৰ্গেট কৰিলে নেকি গ্ৰামাঞ্চলত বাস কৰা আৱাসীকো ইয়াৰ লগতে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে কোভিড সংক্ৰমণ হ্ৰাস ৰাজ্যত আজিৰে পৰা আৰম্ভ আনলক প্ৰক্ৰিয়া এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ ৰাজ্যত হ্ৰাস পাইছে কোভিডৰ সংক্ৰমণ আজিৰে পৰা ৰাজ্যত পৰ্যায়ক্ৰমে আৰম্ভ আনলক প্ৰক্ৰিয়া ৰাজ্যত নাথাকিব 24 ঘণ্টীয়া কাৰ্ফিউ গোলাঘাট আৰু লখিমপুৰত বিয়লি 2 বজাৰ পৰা পুৱা 5 বজালৈ কাৰ্ফিউ বলবৎ হ'ব দিনৰ 1 বজালৈ খুলিব পাৰিব দোকান পোহাৰ অন্যান্য জিলাসমূহত সন্ধিয়া 5 বজাৰ পৰা পুৱা 5 বজালৈ সান্ধ্যৱান জাৰি কৰা হৈছে জিলাসমূহত বিয়লি 4 বজালৈকে খোলা ৰাখিব পাৰিব সকলো দোকান পোহাৰ তাৰ লগতেই কোভিড পৰিস্থিতি অৱনমিত নহ'লে 7 আগষ্টৰ পৰা 7 বজালৈ খুলিব পাৰিব দোকান পোহাৰ 16 আগষ্টৰ পৰা ৰাজ্যত খুলিব আন্তঃজিলা যাতায়ত বিয়া মৃতকৰ অন্ত্যেষ্টিক্ৰিয়া অনুষ্ঠানত সৰ্বাধিক 10 জন লোক উপস্থিত থাকিব পাৰিব ৰাজ্যত হ্ৰাস পাইছে কোভিডৰ সংক্ৰমণ আজিৰে পৰা ৰাজ্যত পৰ্যায়ক্ৰমে আৰম্ভ আনলক প্ৰক্ৰিয়া ৰাজ্যত নাথাকিব 24 ঘণ্টীয়া কাৰ্ফিউ গোলাঘাট আৰু লখিমপুৰত বিয়লি 2 বজাৰ পৰা পুৱা 5 বজালৈ কাৰ্ফিউ বলবৎ কৰা হৈছে দিনৰ 1 বজালৈ খুলিব পাৰিব দোকান পোহাৰ অন্যান্য জিলাসমূহত সন্ধিয়া 5 বজাৰ পৰা পুৱা 5 বজালৈ সান্ধ্যৱান বলবৎ হ'ব ইয়াৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ আমি আত্মহত্যা কৰিম পৰীক্ষা নিদিওঁ কিন্তু পাছ কৰাই দিব লাগিব মেট্ৰিকত ফেইল কৰা শিক্ষাৰ্থীৰ প্ৰতিবাদ সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলক লৈ অসন্তুষ্ট ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ মূল্যায়ন পদ্ধতিত হোৱা বিসংগতিৰ অভিযোগ কৰি মৰিগাঁৱত প্ৰতিবাদ সাব্যস্ত কৰে বঞ্চিত ছাত্ৰ ছাত্ৰীসকলে মৰিগাঁও দণ্ডুৱা মাধ্যমিক বিদ্যালয়ৰ এইসকল শিক্ষাৰ্থী আৰু অভিভাৱকে বিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে মৰ্টাপাত ধনেদি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদকাৰীসকলে কয় যে আমি আত্মহত্যা কৰি মৰি যাম আমাৰ দায়িত্ব ল'ব নেকি ছাৰহঁতে যদি লয় মৰি যাম আমাক পাছ কৰাই দিব লাগিব 1 বছৰ পঢ়ি পাছ কৰিব নোৱাৰিলোঁ 1 মাহ পঢ়ি কেনেদৰে কৰিম আমাক পাছ কৰাই দিবই লাগিব আৰু বহু অভিযোগ উত্থাপন কৰি এই প্ৰতিবাদ সাব্যস্ত কৰে ছাত্ৰ ছাত্ৰীসকলে উল্লেখযোগ্য যে মৰিগাঁও দণ্ডুৱা মাধ্যমিক বিদ্যালয়ৰ মুঠ 63 জন ছাত্ৰ ছাত্ৰীৰ ভিতৰত এইবাৰ মেট্ৰিক পৰীক্ষাৰ ফলত মাত্ৰ 31 জন শিক্ষাৰ্থীহে পাছ কৰে ইয়াকে লৈ বিদ্যালয়খনৰ অধ্যক্ষৰ বিৰুদ্ধে প্ৰতিবাদমুখৰ হৈ পৰে ছাত্ৰ ছাত্ৰীসকল
ইয়ার লগতে দর্শক সকল 4 নম্বৰ খবৰটি হৈছে ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে ভাৰত বাংলাদেশ সীমান্তত সন্তাকবাদীৰ আক্ৰমণত শহীদ দুগৰাকী বিএছএফৰ জোৱান 75 সংখ্যক স্বাধীনতা দিবসৰ পূৰ্বে আজি ত্ৰিপুৰাত সন্তাকবাদীৰ ভয়াবহ আক্ৰমণত দুগৰাকী সীমান্ত সুৰক্ষা বাহিনী চমুকৈ বিএছএফৰ জোৱান শহীদ হয় মঙলবাৰে পুৱা ভাৰত বাংলাদেশ সীমান্তৰ ত্ৰিপুৰাৰ ঢালাই জিলাত সন্দেহযুক্ত NLFT BM সন্তাকবাদীয়ে সংঘটিত কৰা আক্ৰমণতে বিএছএফৰ জোৱান দুগৰাকী শহীদ হয় মঙলবাৰে পুৱা প্ৰায় 5:30 বজাত সীমান্ত পৰিদৰ্শনৰ বাবে ওলাই যোৱা অৱস্থাতে বিএছএফৰ জোৱান দুগৰাকীৰ ওপৰত সন্তাকবাদীয়ে ভয়ংকৰ আক্ৰমণ চলায় সন্তাকবাদীৰ আক্ৰমণত শহীদ হোৱা বিএছএফৰ জোৱান দুগৰাকী আৰ চি নাথ বিঅপিত কৰ্তব্যৰত সহকাৰী উপ পৰিদৰ্শক দুৰুৰাম সিং আৰু কনিষ্ঠাবল ৰাজকুমাৰ বিএছএফৰ সূত্ৰত প্ৰকাশ পোৱা মতে প্ৰায় 10 জনীয়া সন্দেহযুক্ত NLFT BMৰ এটা দলে বিএছএফৰ জোৱান দুগৰাকীৰ ওপৰত আক্ৰমণ সংঘটিত কৰে প্ৰতিদিনে পুৱা বিএছএফৰ জোৱানসকলে সীমান্তৰ কাঁইটীয়া বেৰ ঠিকে আছেনে নাই চোৱাৰ বাবে ওলাই যায় আৰু আজি দুগৰাকী জোৱানে সীমান্তৰ বেৰ পৰিদৰ্শনৰ বাবে ওলাই যোৱা অৱস্থাতে সন্তাকবাদীৰ আক্ৰমণত বিচ্ছিন্ন ত্যাগ কৰিবলগীয়া হয় বিএছএফৰ সূত্ৰত এইদৰে প্ৰকাশ কৰে উল্লেখযোগ্য যে বাংলাদেশৰ সৈতে ত্ৰিপুৰাৰ প্ৰায় 856 কিলোমিটাৰ আন্তঃৰাষ্ট্ৰীয় সীমান্ত আছে ইয়াৰ ভিতৰত এতিয়াও 67 কিলোমিটাৰ সীমান্ত উন্মুক্ত হৈ আছে ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে ডাঙৰ খবৰ লকডাউন আৰু মাইক্ৰ'ফাইনেন্সৰ ঋণৰ বোজা ঋণ দিব নোৱাৰি আত্মহত্যা কাঁহ পিতলৰ শিল্পীৰ মাইক্ৰ'ফাইনেন্সৰ ঋণৰ বাবেই আত্মহত্যা কাঁহ পিতলৰ শিল্পীৰ সৰ্থেবাৰী তামুলী চুপাত কৰুণ ঘটনা সংঘটিত হৈছে ঋণৰ কিস্তি দিব নোৱাৰি চৰম সিদ্ধান্ত বিশ্বজিৎ ডেকাৰ ঋণৰ কিস্তি দিব নোৱাৰি চৰম সিদ্ধান্ত লৈছে বিশ্বজিৎ ডেকাই লকডাউন দিশাহাৰা হৈ মানসিক অশান্তিত ভুগিছিল বিশ্বজিৎ ডেকাই কোভিড পৰিস্থিতিৰ বাবেই দিশাহাৰা হৈ পৰিছিল দুৰ্ভগীয়া ব্যক্তিজন স্থানীয় লোকৰ মতে লকডাউনৰ মাজতেই ঋণ লৈছিল বিশ্বজিৎ ডেকাই উপায়হীন হৈ আত্মহত্যা দুৰ্ভগীয়া ব্যক্তিজন ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে SSY চৰকাৰ এই আঁচনিত আপোনাৰ জীয়ৰীয়ে লাভ কৰিব 15 লাখ টকা পঢ়া বিয়া সকলোতে খৰচ কৰিব পাৰিব এই ধন এই মুহূৰ্তত আহি পৰিছে এটা ভাল খবৰ সুকন্যা সমৃদ্ধি যোজনা যদি আপুনি বিনিয়োগ ইনভেষ্টমেণ্ট প্লেনিং কৰাৰ পৰিকল্পনা কৰি আছে তেন্তে আপোনাৰ বাবে বিনিয়োগৰ ক্ষেত্ৰত আছে এক অতি লাভজনক যোজনা বা আঁচনি যিখন আঁচনিৰ অধীন আঁচনিৰ জৰিয়তে আপুনি অতি কম পৰিমাণৰ ধন বিনিয়োগ কৰি ম্যাদপূৰ্তি সময়ত লাভ কৰিব পাৰে বৃহৎ পৰিমাণৰ ধন এই চৰকাৰী আঁচনিখনৰ নাম হৈছে সুকন্যা সমৃদ্ধি যোজনা অৰ্থাৎ SSY এইখন বিশেষ আঁচনিয়ে কেৱল আপোনাৰ কন্যাৰ ভৱিষ্যতেই সুৰক্ষিত নকৰে লগতে এই বিনিয়োগ আঁচনিত ধন বিনিয়োগ কৰি আয়কৰ ৰাহিৰ ক্ষেত্ৰতো সহায়ক হিচাপে কাম কৰে প্ৰতিদিনে 1 টকা ৰাহি কৰিও আপুনি এই আঁচনিৰ লাভালাভ অৰ্জন কৰিব পাৰিব গতিকে এই আঁচনিখনৰ বিষয়ে এই প্ৰতিবেদনৰ জৰিয়তে সবিশেষ জানি লওক সুকন্যা সমৃদ্ধি যোজনা কি সুকন্যা সমৃদ্ধি যোজনা চমুকৈ SSY হৈছে কন্যাসকলৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ এক সৰু সঞ্চয় আঁচনি যিখন আঁচনি বেটী বচাও বেটী পঢ়াৰ অধীনত আৰম্ভ কৰা হৈছে ক্ষুদ্ৰ সঞ্চয় আঁচনিৰ সৰ্বশ্ৰেষ্ঠ সুতৰ হাৰ প্ৰদান কৰা আঁচনিয়ে হৈছে সুকন্যা সমৃদ্ধি যোজনা ইমান টকাৰে আৰম্ভ কৰিব পাৰিব বিনিয়োগ সুকন্যা সমৃদ্ধি যোজনাত মাত্ৰ 250 টকাৰে একাউণ্ট খুলিব পাৰি অৰ্থাৎ আপুনি প্ৰতিদিনে 1 টকা ৰাহি কৰিলেও আপুনি এই আঁচনিখন লাভ কৰিব পাৰে এটা বিত্তীয় বৰ্ষত কমেও 250 টকা জমা কৰিব লাগিব এটা বিত্তীয় বৰ্ষত এবাৰতে বা বহুবাৰ SSY একাউণ্টত 1.5 লাখ টকাতকৈ অধিক জমা কৰিব নোৱাৰি কিমান টকা সুত লাভ কৰিব বৰ্তমান আয়কৰ ৰেহাইৰ সৈতে থকা SSY-ত 7.6% হাৰত সুত পৰিশোধ কৰা হয় পূৰ্বে 9.2%লৈকে সুত প্ৰদান কৰা হৈছিল 8 বছৰ বয়সৰ পিছত কন্যাৰ উচ্চ শিক্ষাৰ ব্যয়ৰ বাবে এই আঁচনিৰ অধীনত 50%লৈকে ধন উলিয়াব পাৰি মেচিউৰিটিত লাভ কৰিব 15 লাখতকৈ অধিক
ধৰি লওক আপুনি এই আঁচনিখনত প্ৰতিমাহে 3000 টকা বিনিয়োগ কৰে অৰ্থাৎ এবছৰত 37000 টকা আপুনি 14 বছৰৰ পিছত 7.6% বাৰ্ষিক কম্পাউণ্ডিঙত 9,11,574 টকা লাভ কৰিব পৰিমাণটো 21 বছৰৰ বাবে অৰ্থাৎ মেচুৰিটিৰ সময়ত প্ৰায় 15,22,221 টকা হ'ব উল্লেখ্য যে একে সময়তে সুকন্যা সমৃদ্ধি যোজনাত 7.6% হাৰত সুদ পৰিশোধ কৰা হৈছিল যি আয়কৰ ৰেহাইৰ সৈতে আছে একাউণ্ট এটা কেনেদৰে খুলিব সুকন্যা সমৃদ্ধি যোজনাৰ অধীনত একাউণ্টটো কোনো ডাকঘৰ বা বাণিজ্যিক শাখাৰ এটা কৰ্তৃত্বপ্ৰাপ্ত শাখাত খুলিব পাৰি এই আঁচনিৰ অধীনত কন্যা সন্তানৰ জন্মৰ 10 বছৰ পূৰ্বে কমেও 250 টকা জমা ৰাখি একাউণ্টটো খুলিব পাৰি চলিত বিত্তীয় বৰ্ষত সুকন্যা সমৃদ্ধি যোজনাৰ অধীনত সৰ্বাধিক 1.5 লাখ টকা জমা কৰিব পাৰি উল্লেখ্য যে সুকন্যা সমৃদ্ধি যোজনাৰ একাউণ্ট খোলাৰ পিছত ইয়াক 21 বছৰ বয়সলৈকে বা 18 বছৰ বয়সৰ পিছত বিয়া নোহোৱালৈকে চলাব পাৰি ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰ খবৰটি হৈছে মহাজোঁটৰ কি হ'বগৈ 15 আগষ্টৰ ভিতৰত সিদ্ধান্ত ল'ব BPFয়ে মহাজোঁটত হাগ্ৰামা মহিলাৰ নেতৃত্বাধীন BPF থাকিবনে নাই সেয়া এতিয়াও স্পষ্ট কৰা নাই দলটোৱে কিছুদিন পূৰ্বে BPFৰ বহুকেইজন নেতাই এতিয়া আৰু মহাজোঁটত BPF থকাৰ প্ৰয়োজন নাই বুলি দাবী কৰিছিল কিন্তু আজি পৰ্যন্ত মহাজোঁটৰ পৰা আনুষ্ঠানিকভাৱে আঁতৰি যোৱা নাই মহাজোঁটক লৈ চলি থকা বিতৰ্কৰ মাজতে মঙলবাৰে BPFৰ মুখপাত্ৰ তথা বিধায়ক দুৰ্গাদাস বৰুৱাই ক'লে 15 আগষ্টৰ ভিতৰত BPFয়ে সিদ্ধান্ত ল'ব সোমবাৰে ৰাইজৰ দলৰ সভাপতি তথা বিধায়ক অখিল গগৈ আসন্ন উপ নিৰ্বাচনত BJPক পৰাভূত কৰিবলৈ উমৈহতীয়া প্ৰাৰ্থিত্ব দিব লাগে বুলি আহ্বান কৰিছিল কিন্তু অখিল গগৈৰ এই আহ্বায়ক প্ৰত্যাহ্বান জনাই BPFৰ মুখপাত্ৰ তথা বিধায়ক দুৰ্গাদাস বৰুৱে দুৰ্গাদাস বৰুৰ প্ৰশ্ন নিৰ্বাচনৰ পূৰ্বে মহাজোঁটৰ অংশীদাৰ হ'বলৈ আহ্বান জনাইছিল যদিও অখিল গগৈ অহা নাছিল মহাজোঁটৰ বিৰুদ্ধে প্ৰাৰ্থিত্ব দি BJPৰ জয়ত সহায় কৰা অখিল গগৈক এতিয়া কিয় লাগে মহাজোঁটক অখিল গগৈ সোমবাৰে উপ নিৰ্বাচনত উমৈহতীয়া প্ৰাৰ্থিত্ব দিব লাগে বুলি কৰা মন্তব্য সন্দৰ্ভত মঙলবাৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ক'লে এই পৰ্যন্ত ৰাইজৰ দলৰ সৈতে কোনো আনুষ্ঠানিক আলোচনা কৰা হোৱা নাই কংগ্ৰেছে ইপিনে উপ নিৰ্বাচনত BPFয়ে তামোলপুৰ আৰু গোসাঁইগাঁও সমষ্টিত প্ৰাৰ্থী দিব বুলি মঙলবাৰে সদৰি কৰে BPFৰ মুখপাত্ৰ দুৰ্গাদাস বৰুৱে উল্লেখযোগ্য যে BPFয়ে উন্নয়নমূলক কাম কাজৰ বাবে BJPক সহায় কৰিব বুলি সদৰি কৰে দুৰ্গাদাস বৰুৱে দৰ্শকসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ দৰ্শকসকল আজিৰে বাই বাই আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম জয় আই অসম জয় হিন্দ বন্দে মাতৰম